লাহৰি ঘাটৰ এখন বিদ্যালয়ৰ শিক্ষকৰ আজবকাণ্ড। 7 জানুৱাৰীৰ পৰা আৰম্ভ কৰিছে বছৰেকীয়া পৰীক্ষা। মৰিগাঁও জিলাৰ লাহৰিঘাট শিক্ষাখণ্ডৰ অন্তৰ্গত পটুৱাকাটা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক পিংকু বৰ্মনে ৰাজ্যৰ আন আন বিদ্যালয়ৰ লগত ডিচেম্বৰৰ বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰিৱৰ্তে 7 জানুৱাৰীৰ পৰা অনুষ্ঠিত কৰিছে। বিদ্যালয়খনত 4গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে যদিও মাহৰ বেছিভাগ দিন বিদ্যালয় বন্ধ থাকে। শিক্ষককেইজন মাহৰ 2 এদিন বিদ্যালয়ত উপস্থিত হৈ উপস্থিতিৰ বহিত অনুপস্থিত থকাৰ দিনবোৰ চহী কৰি থৈ যায়। বিদ্যালয়খনৰ প্ৰায় 1 বছৰ ধৰি ছাত্ৰ ছাত্ৰীৰ মধ্যাহ্ন ভোজন নোখোৱায়। শুনক বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক ৰান্ধনিৰ মুখেৰে। তোমালোকৰ যে এই ছাৰসকল আছে, ছাৰ বাইদেউসকল সদায় এনে এই 4জন একলগত স্কুলত নাহে কেতিয়াও? আহিছিল, এতিয়া মানে সদায় নাহে 4জন? হা, কোন ক্লাছত পঢ়া? অঁ, আজি কি পৰীক্ষা হৈ আছে? অঁ, আজি কি এই কিমান তাৰিখ গম পোৱা? কিহৰ 7 তাৰিখ? জানুৱাৰী। অঁ, বেলেগ স্কুলততো পৰীক্ষা কেতিয়াবা হৈ গ'ল, তোমালোকক এই মানে ইমান দিন পৰীক্ষা কিয় পাতা নাই গম পোৱা? তোমালোকৰ ছাৰ বাইদেউসকল সদায় স্কুলত আহেনে? কোন ক্লাছত পঢ়া? আজি কি পৰীক্ষা হৈ আছে? আজি কি পৰীক্ষা হৈ আছে তোমালোকৰ? কি পৰীক্ষা? ইংৰাজী। প্ৰশ্ন দিয়া নাই তোমালোকৰ? ছাৰ বাইদেউসকলে সদায় স্কুলত আহেনে নাহে? কেইজন আহে এনে? হা, কোন ক্লাছত পঢ়ি আছে? হা, আজি কি পৰীক্ষা আছে? আজি কেই তাৰিখ গম পোৱা? 7 তাৰিখ। কিহৰ 7 তাৰিখ? এইটো কি মাহ? জানুৱাৰী। অঁ, ইমান দিন তোমালোকৰ এই কি এই স্কুল বন্ধ আছিল নেকি? পঢ়াইছে? পটুৱাকাটা প্ৰাথমিক বিদ্যালয়ত আজি 2 মাহ ধৰি হেডমাষ্টৰ মানে স্কুললৈ নাহে। আজি 1.5 মাহ ধৰি সেই বাকী মাষ্টৰকেইটাও নাহে স্কুলত। ল'ৰা ছোৱালীক আজিলৈকে পৰীক্ষা 2টা লৈ পেলাই আৰু নাই। এতিয়া বাকী যিকেইটা ল'ৰা ছোৱালী ওলাব সেইকেইটাক এতিয়া চাৰ্টিফিকেট নোহোৱাকৈ স্কুলত বেলেগ স্কুলত এডমিশ্যনত দিব নোৱাৰোঁ। তাৰপাছত ল'ৰা ছোৱালীক কি শিক্ষা দিছে, ল'ৰা ছোৱালীক ভালকৈ প্ৰশ্ন এটা ধৰিলেও ক'ব নোৱাৰে। এইবাৰ আপোনালোকে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছেনে? প্ৰেচিডেণ্টে জনাইছে, স্কুল কমিটিৰ প্ৰেচিডেণ্টে জনাইছে, মিটিঙো দিছে, মিটিঙতো হেডমাষ্টৰ নাহে। আৰু হেডমাষ্টৰক আজিলৈকে মই নিজে কমচে কম আজি 10-12 দিনলৈকে মই ফোন কৰি আছোঁ, মেছেজো কৰিছোঁ মই। বোলো আপোনাৰ ল'ৰা ছোৱালী স্কুলত পঢ়েনে? মোৰ 2টা ছোৱালী স্কুলত পঢ়ি আছে, মোৰ 1টা ছোৱালী ওলাই যাব। হা, কিন্তু পৰীক্ষা ল'ব লাগে বছৰেকীয়া, কোনো এজন শিক্ষকেই নাই। 2টা প্ৰথমমান আৰু দ্বিতীয়মানৰ পৰীক্ষা লৈছে বুলি সিহঁতে কৈছে, কিন্তু আমি দেখা নাই। আৰু 4থমান ক্লাছ 5 এইকেইটাৰ 1টা 1টা পৰীক্ষা লৈ আৰু লোৱা নাই। আৰু মই প্ৰেচিডেণ্ট হিচাপে মই বিভাগীয় কৰ্তৃপক্ষক মই লিখিত জনাইছোঁ, ডিষ্ট্ৰিক্ট জনাইছোঁ, ডিউক জনাইছোঁ, বিয়োগ জনাইছোঁ। তেওঁলোকক মই জনোৱাৰ স্বত্তেও হেডমাষ্টৰে একদম স্কুলত নাহে, 2 মাহত 5 দিন আহিছে। আৰু খোৱা বোৱাৰ ক্ষেত্ৰত সি জানুৱাৰী মাহত চাউল তুলিছিলে 15 কুইণ্টেল, তাৰপিছৰ পৰা আৰু নাই। আৰু মাজত সি 6 কুইণ্টেল চাউল উঠাইছে মাত্ৰ, চাউল এইখিনি। আৰু টকা পইচাৰ ক্ষেত্ৰত কোনো ধৰণৰ টকাত মই চহী কৰা নাই, হেৰি বেংকৰ পৰা সি টকা চিডিং কৰি টকা উঠাইছে মই গম পাইছোঁ। আৰু লগতে মই মাত্ৰ চহী কৰিছোঁ, খৰি আনিছিলে 4,000 টকাত, আৰু দোকানৰ বাকীৰ কাৰণে মই 20,000 টকাত চহী কৰিছিলোঁ। আৰু ইয়াৰ বাহিৰে মই একো চহী কৰা নাই। সেই টকাও কি কৰিছে হেডমাষ্টৰে জানিব। আৰু টোটেল স্কুলত নাহেই কোনো এজন শিক্ষকে, ৰেগুলাৰ নহয়। এছিষ্টেণ্টকেইটা মাজে মাজে আহে, সপ্তাহত 1টা 1দিন 2দিন আহে উল্টা পাল্টাকৈ। আৰু হেডমাষ্টৰ আজি 2 মাহৰ ভিতৰত মাত্ৰ 5 দিন আহিছে স্কুলত, আৰু সেই 5 দিন আহি বাকী পিছৰ দিনা দিন ক্ষতি কৰা দিনকেইটা চহী সি একেলগে কৰে। আৰু এই স্কুলখনৰ নাম কি? স্কুলখন পটুৱাকাটা প্ৰাথমিক বিদ্যালয়। হয়, এতিয়া বিভাগীয় কৰ্তৃপক্ষক আপোনালোকে জনাইছে নেকি? জনাইছোঁ, কালি জনাইছোঁ পৰীক্ষা লোৱাৰ। কালি কাক কাক জনাইছে? কালি ডিষ্ট্ৰিক্ট জনাইছোঁ, আৰু বিউ ছাৰ নাই।
বিচাৰক পোৱা নাই, ডিষ্ট্ৰিক জনাই লিখিত জনাইছোঁ, ৰাইজ গৈছিল, অভিভাৱক সদস্যসকল গৈছিল, মই জনাই থৈছোঁ লিখিত। আৰু কালি শুনিছোঁ শিক্ষক তিনিজন আহিছে, আহি পেলাই এটা পৰীক্ষা লৈছে, ফাইভৰ লৈছে আঠজন আৰু ফ'ৰৰ লৈছে চাৰি ছজন, এইকেইটা ল'ৰা ছোৱালী পৰীক্ষা লৈছে বুলি শুনিছোঁ। এতিয়া আজি হৈছে জানুৱাৰী মাহৰ সাত তাৰিখ, এতিয়াও মানে কি পৰীক্ষা লৈ আছে নেকি? আজি পৰীক্ষা লৈছে, এজন শিক্ষক আহি আজি পৰীক্ষা লৈছে। পাছত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু বিদ্যালয় পৰিচালনা সমিতিয়ে লাহৰীঘাট শিক্ষাখণ্ডৰ খণ্ড বিষয়া, মৰিগাঁও জিলা শিক্ষা বিষয়া আৰু মৰিগাঁও জিলা উপায়ুক্তক লিখিতভাৱে অভিযোগ দাখিল কৰে। মৰিগাঁও জিলা শিক্ষা বিভাগে পটুৱাকাটা প্ৰাথমিক বিদ্যালয় শিক্ষক চাৰিজনৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব সেয়াহে লক্ষণীয় হ'ব। পঞ্চম শ্ৰেণীৰ সকলো হ'ল ছবি আৰু আপোনাৰ হেৰি বাকী আছিলে পৰিৱেশ, আৰু এইফালে ইংৰাজী, ইংৰাজী আৰু কি বাকী আছে তোমালোকৰ? হাঁ অঁ ছবি আছে, খালি ছবি ছবি দুটা ইংলিছ আৰু পৰিৱেশ। কি নাম? টিংকু বৰ্মন। হয়, এনেই ৰেগুলাৰ আহে নেকি? আহে ৰেগুলাৰ, কেতিয়াবা প্ৰব্লেম হ'লে নাহে, এনেকৈ মোক ফোন কৰি কয় আৰু। এনেই চাৰিজন শিক্ষকৰ ভিতৰত তিনিজনে আজি প্ৰব্লেম কৰি গ'ল? প্ৰব্লেম নহয়, ছাৰ আহি আছোঁ বুলি কৈছে, ক্লাছত আহি মৰিগাঁও ধৰমদলৰ পৰা মিলন কাকতি, ৰিপৰ্ট অসম টুডে'।